ৰান্ধনীয়ে ভাত ৰান্ধি আছে। তো আজি আমাৰ কাম প্ৰায় শেষে, তো আজি ঢালাই কাম চলিব, ঢালাই পাতি আহি গ'ল। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, তো নিশ্চয় দেখা পাব এই ঢালাই পাতি, ঢালাই কৰিব আমাৰ ভাতখন আজি। তো ঢালাই হৈ গ'লে মই যাম ঘৰলৈ, আৰু চাওক নিশ্চয় চাই থাকিব, ভাল লাগিব কেনেকুৱা ঢালাই কৰে চাওক। চাওক তিনিজন চাৰিজন মানে বালি দি আছে, তিনিজন মানে আৰু চাৰিজন মানে গিটি দি আছে, আৰু এজনে চিমেণ্ট দি আছে, আৰু এজন মেচিনটো চলাইছে। ওপৰত চাওক তিনি চাৰিজনে ঢালাইটো টানি ফিলাই দি আছে তাতে য'ত ঢালাই কৰিব লাগে। চাওক ওপৰৰ পৰা চালে গম পাব আপুনি, চাওক এইখিনি ঢালাই ইহঁতে কঢ়িয়াই আছে, কঢ়িয়াই কৰাই নি আছে ঢালাইখিনি। এইটো লিপ হয়, লিপেদি উঠি যায় মছলাটোৰ ওপৰত। তো শেষলৈকে চাই থাকিব ভিডিঅ'টো, ভাল লাগিব। আৰু আমাৰ চেনেলটোত যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো টিপি দিব ৰেগুলাৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। চাওক এইটো মিস্ত্ৰী, ঢালাই মিস্ত্ৰী হয়, ই মিলাই আছে ঢালাই, ঢালাই পাৰ্টিৰ কামেই বেলেগ আৰু। চাওক তো চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে।